ঞ্জীয়াৰ প্ৰতি ভাবুকি নহয় ই সঁচা অৰ্থত বাস্তৱতাত এক আইন শৃংখলাৰ বিষয়হে এই আইন শৃংখলা শেহতীয়াভাৱে অসমত যিবোৰ আইন শৃংখলা অৱনমিত হৈছে এই আইন শৃংখলাবোৰ তেওঁলোকে বিজেপি চৰকাৰে অসমৰ বিজেপি চৰকাৰে সম্পূৰ্ণ কণ্ট্ৰল কৰিব পৰা নাই নিয়ন্ত্ৰণ কৰিব পৰা নাই আৰু এই তেওঁলোকৰ ব্যৰ্থতাটো ঢাকিবলৈ এই পাঁচটা ইছ্যু দাঙি ধৰিছে আৰু মই ভাবোঁ আমাৰ দলে ভাবে যে কোনো এতিয়া বিজেপিৰ ওচৰত

হত্যা কৰা হৈছে এশ পয়সত্তৰ জন এনকাউণ্টাৰ কৰি হত্যা কৰা হৈছে নাই এশ পয়সত্তৰ জন হত্যা হোৱা নাই মৰি যোৱা নাই মৰি যোৱা নাই এনকাউণ্টাৰ কৰা হৈছে মৰা বেছি মৰিল গতি সেইবোৰ কণ্ট্ৰল ড্ৰাগছৰ বিষয়টো কণ্ট্ৰল কৰিব পৰা নাই কাৰণে ইমানবোৰ এনকাউণ্টাৰ কৰিবলগীয়া হৈছে এক্সট্ৰা জুডিচিয়েল হত্যা কৰিব লগা হৈছে গতিকে সকলো ব্যৰ্থতা থাকিবলৈহে আজি এই পাঁচটা ইছ্যু তেওঁলোকে দাঙি ধৰিছে আৰু তেওঁলোকৰ হাতত কোনো ইছ্যু নাই এই পাঁচটা ইছ্যু আচলতে আইন শৃংখলাৰ বিষয়ে বিষয়ে কোনো খিলঞ্জীয়াৰ বিৰুদ্ধে ভাবুকি নহয় বিষয়টো খিলঞ্জীয়া বা থলুৱা এইবোৰ বা বহিৰাগত এইবোৰ লৈ বেবেৰী বাং বকিছে বিজেপিয়ে আৰু এইবোৰ বন্ধ কৰক এইবোৰ বন্ধ কৰি প্ৰকৃতাৰ্থত জনসাধাৰণৰ যিবোৰ মৌলিক সমস্যা সেই সমস্যা এক বছৰ ডাঙৰীয়া এটা কথা মনত ৰাখিব আমি এটা বিষয়ত মূল্যবৃদ্ধিটো গুৰুত্বপূৰ্ণ বিষয় এতিয়া আপুনি যিকোনো বিষয়ক লৈ মূল্যবৃদ্ধি কৰি থাকিলেওতো নহব এইটো বিষয়ে ৰাইজে জানিব লাগিব কংগ্ৰেছৰ প্ৰতিনিধিৰো ক'বলগীয়া আছে এতিয়া কব বুলি ক'লে মূল্যবৃদ্ধি মানে কি কওঁ বুলি ক'লে চন্দ্ৰলেনো কিয় পঠালো বুলিও আমি কৈ থাকিব পাৰোঁ শ্ব'টোত চৰকাৰৰ ব্যৰ্থতা ক'বলৈ কিন্তু আমি এটা এজেণ্ডা শ্ব' কৰোঁ গতিকে আপুনি যদি নিৰ্বাচনৰ প্ৰচাৰ ঘোষণাৰ প্ৰচাৰৰ দিনৰ যিমানখিনি ভাষণ গোটেইটো আমাৰ দি দিয়ে আমাৰ কামটো নহয় চাগে কাৰণ আমি সদায় বেলেগ কৰোঁ মূল্যবৃদ্ধি কৰিম কৰিছো যোৱা দুটা তিনিটা দিনত মই মূল্যবৃদ্ধি যথেষ্টখিনি কথা পাতিছোঁ কিন্তু এইটো এজেণ্ডাও দৰকাৰ এই বিষয়কেইটাৰ লগতো থাকক আপুনি হেপী গগৈ ডাঙৰীয়ানী গগৈ ডাঙৰীয়ানী গগৈ ডাঙৰীয়নী গগৈ ডাঙৰীয়া গগৈ ডাঙৰীয়া আজি পোনপ্ৰথমে আমাৰ নতুন স্পীকাৰ ওম বিৰলাদেৱলৈ তেওঁ কংগ্ৰেচুলেশ্যনছ থাকিলে লগতে লিডাৰ অফ অপজিশ্যন ৰাহুল গান্ধীলৈ অশেষ অখেষ কংগ্ৰেচুলেশ্যনছ থাকিলে এটা কথা ক'ব লাগিব যে আপোনাৰ বিগত দুবছৰ ছেকেণ্ড টাইম ওম বিৰলা দেৱ তেওঁ আপোনাৰ স্পীকাৰ হৈছেগৈ ক'ৰবাত ন ক'ৰবাত এটা কথা স্পষ্ট হৈ গৈছে যে মোদী ডাঙৰীয়াৰ কেবিনেটত যোনে মুখখন মনত মন মানে আপোনাৰ জি পিঅ'ৰ লিপ বুলি যে কয় যদি মনে মনে থাকে ধুনীয়াকৈ তেওঁৰ মতে যদি হয় ওঠ হয় হুজোৰ হয় সঁচা কথা য়েছ ন যদি কৈ থাকে তেতিয়াহ'লে তেওঁ তেওঁ কেবিনেটত ধুনীয়াকৈ থাকিব আৰু সেইটো আপোনাৰ ছেকেণ্ড টাইমৰ কাৰণে ওম বিৰাদেৱে পালেই কাৰণ তেওঁ যেতিয়া ছেভেন টাইমৰ কাৰণে আপোনাৰ হেৰি হৈ আছিলে এম পি হৈছে তেওঁৰ লগতে জনজাতীয় ছোৱালী এগৰাকীৰ ওপৰত একেই ধৰণৰ অত্যাচাৰ কৰা হৈছে বৰপেটাত এখন গাঁৱত সংগবদ্ধ আক্ৰমণ চলোৱা হৈছে কোকৰাঝাৰতো এখন গাঁৱত সংগবদ্ধ আক্ৰমণ চলোৱা হৈছে যোৱা তিনি বছৰ অসমত এইবিলাক কৰিব কোনেও সাহসো কৰা নাছিল আৰু প্ৰায় এইবিলাক ঘটনা কমি গৈছিল কিন্তু যোৱা এমাহত উপয্যু পৰি এনেকুৱা ঘটনা আৰু এটা পেটাৰ্ণ কিছুমান বিশেষ লোক বিশেষ ব্যক্তি বিশেষ ঘটনা এই ধৰণৰ ঘটনা আমাৰ মাজত পোহৰত আহিছে অসম আৰক্ষীক নিৰ্দেশ দিয়া হৈছে যে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা হাতত ল'ব লাগে আৰু এই বিষয়টোৱে আমাক চিন্তিত কৰিছে ইয়াৰ আমি উত্তৰ বিচাৰি উলিয়াম যোৱা এমাহত বিশেষকৈ লোকসভা নিৰ্বাচনৰ পিছত এটা চক্ৰ অনুপ্ৰাণিত হৈ উঠা দেখা গৈছে মই ছয়টামান কেছটো আপোনালোকক মুখেদি কোৱালোঁ আৰু মোৰ নলেজত নথকাও আৰু কিমান ঘটনা হৈ আছেতো মই নাজানো গতিকে এই ঘটনাবিলাকে আমাক অলপ চিন্তাৰ চিন্তিত কৰি তুলিছে বিভিন্ন জেগাত আমাৰ মন্ত্ৰীসকলো গৈছে ঘটনাৰ পিছত ঘটনাৰ খবৰ ল'বৰ কাৰণে সামাজিক পৰ্যায়ত ৰাইজে চিন্তা কৰিব লাগে যে কিহৰ কাৰণে হঠাৎ তেওঁলোকে মূৰ দাঙি উঠিলে আৰু পুলিচি পৰ্যায়ত আৰক্ষীয়ে চিন্তা কৰিব লাগে যাতে এনেকুৱা ঘটনা সংঘটিত হ'ব নাপায় কৰ্টে অৰ্ডাৰ দিলে কৰ্টৰ অৰ্ডাৰ আমি পালন কৰিব লাগে কিন্তু আদালতৰ যিটো এইটো নিৰ্দেশ এই নিৰ্দেশটোত ময়ো একমত নহওঁ কাৰণ কোনোবা ব্যক্তিক যদি অপৰাধী কৰা নাযায় আদালতৰে অধিকাৰ আছে তেওঁক অপৰাধী কৰিবৰ কাৰণে আণ্ডাৰ চি আৰ পি চি আদালতে যদি ভাবে যে এই দহগৰাকী মানুহ দোষী আদালতে আয়ক ক'ব নালাগে যে এওঁলোকক দোষী বুলি সাব্যস্ত কৰক আদালতে ষ্ট্ৰেইট তেওঁলোকক চামন দিব পাৰে গতিকে মই জাজমেণ্টটো পৰীক্ষা কৰিব দিছো যে আদালতে নিজে চামন নিদি তেওঁলোকক আয়ৰ ওপৰলৈকে দায়িত্বটো কিয় গতাই দিছে যেতিয়া আপোনালোকে পিছত এছ পি বা কোনোবা আমাৰ ডি এছ পিৰ লগত বহিলে গম পাব এখন যেতিয়া চাৰ্জশ্বীট দিয়ে পুলিচে যদি ন্যায়াধীশজনে ভাবে যে পুলিচে দুজন মানুহক চাৰ্জশ্বীট দিয়া নাই চাৰিজনক দিছে নিদিয়া দুজনক পুলিচে নিজেই আদালতে নিজেই চামন দিব পাৰে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী পি ভি নৰসিমা ৰাওকো কোৰ্টেই চামন দি দিছিলে ডাইৰেক্ট পুলিচে তেওঁক চাৰ্জশ্বীটত নাম দিয়া নাছিলে গতিকে আদালতে নিজৰ দায়িত্বটো নিজে পালন নকৰি আয়োজনক কিয় পালন কৰিব দিলে বা আয়জনেনো কিয় তেওঁক চাৰ্জশ্বীট নকৰিলে গোটেই বিষয়টো মই অসমৰ মহা অধিবক্তাক চাব দিছো আৰু প্ৰয়োজন অনুসৰি আদালতে আদালতত যি আছে তাক আমি ক'বৰ কাৰণে আমি চেষ্টা কৰিম আদালতক আমি জনাম যে এইটোতো আপোনাৰে অধিকাৰ আছে গতিকে দহগৰাকী বাৰগ বাৰগৰাকী পোন্ধৰগৰাকী যি বিষয়াক আপুনি প্ৰাইমাফেচি অপৰাধী বুলি ভাবে আপুনি তেওঁলোকক চামন দি দিব পাৰে গোচৰত লৈ আহিব পাৰে গতিকে এই বিষয়টো কি পৰিপ্ৰেক্ষিতত এই জাজমেণ্টটো হ'ল আমাৰ এ যি তেওঁ চাব তাৰ পিছত মোক পৰামৰ্শ দিব দিলে মই সেইমতে ব্যৱস্থা লমেণ্ট দিলে দিগদাৰ হৈ যায় পিছত মানুহে কয় চি এমে কেনেকে গম পালে চি এমক কোনে গলে গতিকে পুলিচে তদন্ত কৰি আছে এছ পি বঙাইগাঁৱে আপোনালোকক জনাই দিব শৰণীয়া কছাৰীসকল কছাৰীয়ে গতিকে তেওঁলোকক আমি চাৰ্টিফিকেট কছাৰী বুলি আবেদন কৰিলেই চাৰ্টিফিকেট পাই থাকিব যিবিলাক বড়ো কছাৰী মূলৰ জনজাতি তেওঁলোকে বড়ো কছাৰী বুলি আবেদন কৰিলে চাৰ্টিফিকেট পাই থাকিব কিন্তু যদি শৰণীয়া বুলি লিখি দিয়ে শৰণীয়া শব্দটো সংবিধানত নাই কাৰণ এইটো আমাৰ শংকৰদেৱৰ ধৰ্মত শৰণ লোৱা সকলক বা নাম কীৰ্তনত শৰণ লোৱা সকলক শৰণীয়া বুলি কয় ই এটা সাংস্কৃতিক শব্দ আধ্যাত্মিক শব্দ কিন্তু এথেনিকেলি তেওঁলোক হ'ল কছাৰী গতিকে কছাৰী বুলি লিখিলে চাৰ্টিফিকেটখন পাই যাব শৰণীয়া কছাৰীটো শৰণীয়া কছাৰী বুলি ক'লে তেওঁলোকে নাপাব কাৰণ শৰণীয়া শব্দটো আধ্যাত্মিক আৰু সাংস্কৃতিক শব্দ এইটো নিতাত শব্দ নহয় হ'ব এইবিলাক আৰু কৈ থাকিব লাগে ব্যৱস্থা আপুনি খবৰ লওক তেওঁলোকৰো লাইচেঞ্চখন যাবগৈ ন আইনী ব্যৱস্থাটো থাকিবই আমি টকাটোহে নলওঁ বুলি কৈছো টকা নোলোৱাতো কোনো আপত্তি কৰিবলগীয়া নাই আইনী ব্যৱস্থাটো লৈ থাকিম কাৰণ টকাটো ললেই মানুহে প্ৰশ্ন কৰে যে চৰকাৰত টকা নাই কাৰণে টকা লৈছে আইনী ব্যৱস্থাটো অব্যাহত থাকিব খালি টকাটো নলওঁ দুটা হেলমেট পিন্ধিব লাগিব হেলমেটতো ফাইন হ'বই হেলমেটৰ ক্ষেত্ৰত কোনো ৰেহাই নাই কাৰণ মানুহৰ এইবাৰ আপোনালোকে চালে দেখিব যে এক্সিডেণ্টৰ কেছ কমি কমি অসমত আহি আছে আৰু বহুত এক্সিডেণ্ট কমি গৈছে আৰু বহুত মাক বাপেকে আমাক আশীৰ্বাদ দিছে গতিকে হেলমেটত ফাইন থাকিবই হেলমেটৰ ক্ষেত্ৰত ৰেহাই নাই মই কোনটো ফাইন নলওঁ বুলি কৈছো এই পলিউশ্যন কিবা এক্সপেয়াৰী অমুক তমুক যিবিলাক সৰু সুৰা কথাত এটা এফেক্ট হয় তেওঁলোকক আইনী ব্যৱস্থা ল'লে হ'ল ফাইনক বাদ দি আইনী ব্যৱস্থা বহুত আছে গতিকে ফাইনটো মই নল'ব কৈছোঁ আৰু ৰিক্সাৱালা অটো ৰিক্সা এওঁলোকক মই ফাইন নল'ব কৈছোঁ চাৰিবাৰ ৱৰ্ণিং দিয়াৰ পিছতো যদি নামানে পাঁচ নম্বৰবাৰ ফাইন ল'ব চাৰিবাৰ আমি ৱাৰ্ণিং দিব খুজিছো দুখীয়া মানুহ ডাইৰেক্ট টকা দিয়াতকৈ অলপ ৱাৰ্ণিং লৈ পেলাই শিকিলে আৰু আমি কিয় ফাইন দিব লাগে যদি ন' পাৰ্কিঙত অটো ৰিক্সা এখন পাৰ্কে নকৰে এবাৰ পাৰ্ক কৰিলে ষ্টেপল মাৰি দিয়ক দুবাৰ পাৰ্ক কৰিলে আকৌ এবাৰ ষ্টেপল মাৰক তিনিবাৰ পাৰ্ক কৰিলে আৰু এবাৰ ষ্টেপুল পাঁচ নম্বৰ বাইন বাৰ যেতিয়া আমি ফাইন কৰিম তেতিয়া মানুহজনেও গম পাব যে নহয় চৰকাৰে মোৰ ওপৰত অত্যাচাৰ কৰা নাই মোক জেনুৱেললি ফাইন কৰিছে মই চাৰিবাৰ আগত ভুল কৰিছো গতিকে আমি অকণমান মানুহখিনিক যাতে যিবোৰ অভিযোগ উঠি থাকে যে দ্বিতীয় লৈ ল'লে এম ভি আই লৈ ল'লে তাৰ পৰা আমি অলপ ৰেহাই দিব খুজিছোঁ কিন্তু বেচিক কথাটোত আমি কম্প্ৰমাইজ নকৰোঁ হেলমেট টেলমেটত আমাৰ কোনো কম্প্ৰমাইজ নাই বিশেষ ক'তো একো ৰোগৰ বৃদ্ধিৰ কোনো খবৰ নাই মইতো মইতো জানাত এনেই কেম্প টেম্প চলি আছে কিন্তু বাকীটো হস্পিটেলতো বহুত পেচেণ্ট বৰ্তমান নাই বা প্ৰাইভেট ক্লিনিকতো বহুত বৰ্তমান পেচেণ্ট নাই কাৰণ বানপানী এইবাৰ তেনেকৈ হোৱা নাছিলে যে একদম মথাউৰি তথাউতি ভাঙি যায় মই আজিয়ে নকওঁ কিন্তু এইবাৰ প্ৰথম ৱেভত অন্ততঃ শাল কোটা বাদ দিলে চিপাঝাৰক এটাও মথাউৰি নাভাঙাকৈ আমাৰ এটা জুন মাহটো প্ৰায় শেষ হ'ল আৰু সেইটো তাৰ কাৰণে এইবাৰ মানুহে বহুত বেছি শিবিৰত যাবলগীয়া হোৱা নাই পানী জমা হৈ থকা নাই বহুত বেছি সেইকাৰণে ৰোগ আদিৰ প্ৰাদুৰ্ভাৱ কম আৰু আমাৰ হাতত কোনো খবৰ নাই যে পেচেণ্টৰ সংখ্যা বাঢ়িছে বুলি নৰ্মেল পেচেণ্টটোৱে চলি আছে পোন্ধৰ আগষ্টনো আপোনালোকে কোনোবাই হোৱাটছআপ দি থাকিব আপোনালোকে সুধি থাকিব এইটো বহুত লম্বা হৈ যাব এইটো নিজে নিজে চব খবৰ পাই যাব তদন্তটো এটা তদন্তটো ওলালেই যে ডেড বডিটো তেখেতৰ নহয় সেইটো হাই তাৰ পিছৰখিনি পুলিচে তদন্ত কৰিব এজন পলুৱা মানুহক বিচাৰি অনাটোতো ইমান সহজ নহয় নত্যাকাণ্ড মোৰ কেইবাটাও হোৱাৰ মোৰ হাতত খবৰ নাই মোৰ হাতত দুটাই খবৰ আছে দুটাই আছে দুয়োটা আমি সমাধান কৰিব পুলিচে আগতেও যিমান হত্যাকাণ্ড হৈছে পুলিচে প্ৰায়বিলাকেই বিচাৰি উলিয়াইছে অলপ সময় লাগে আৰু হত্যাকাৰীজনটো পুলিচৰ কাৰণে ৰেডি হৈ নাথাকে যে পুলিচে ক'লে মই ধৰি লৈ আহিম সিও স্মাৰ্ট হয় সিও পলাই ফুৰিব দেশত যাব বিদেশত যাব গতিকে সময় লাগে কিন্তু আমাৰ অসম পুলিচৰ এটা এতিয়ালৈকে এটা সফলতা যে যিমান চাঞ্চলক্যৰ হত্যাকাণ্ড হৈছে প্ৰতিটো হত্যাকাণ্ডৰে অপৰাধীক বিচাৰি উলিওৱা হৈছে ক'ৰ্টত চাৰ্জশ্বীটো দিয়া হৈছে যিমানকেইটা কিন্তু এতিয়া এইকেইটাটো একদম ৰিচেণ্ট হয় বাপৰে তেনেকে সুধি থাকিলে গোটেই ৰাতি মই সুধি দিব লাগিব আপোনালোকক হোৱাটছআপ কৰি থাকিব আপোনালোকে মানুহে সুধি থাকিব মেইন ঠিক আছে বহুত বহুত ধন্যবাদ হেলমেটৰ বাহিৰে ক'তো জৰিমনা ল'ব নোৱাৰিব পৰিবহণ বিভাগে তিনিচুকীয়া ক্ষেত্ৰতো তিনিচুকীয়া বাহনৰ ক্ষেত্ৰতো চাৰিবাৰতকৈ অধিক সময়তহে জৰিমনা ল'বলৈ পাৰিব চাৰিবাৰলৈকে ৱাৰ্ণিঙৰ ব্যৱস্থা থাকিব ৱাৰ্ণিং দিব পাৰিব চাৰিবাৰলৈকে পৰিবহণ বিভাগে চৰকাৰে বছৰি এইক্ষেত্ৰত ছয়ৰ পৰা সাত কোটি টকাও লাভ কৰা নাই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেল তেওঁ আয়োজন কৰিছে কেবিনেট বৈঠকৰ পিছতে নলবাৰীত অনুষ্ঠিত হৈছে আৰু এয়া দিছপুৰৰ বাহিৰৰ চৈধ্য সংখ্যক কেবিনেট বৈঠক নলবাৰীত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকখন মাত্ৰ কিছু সময় পূৰ্বে শেষ হৈছে মুখ্যমন্ত্ৰীয়ে সাংবাদিকৰ আগত যিখিনি কথা উল্লেখ কৰিছে ইয়াৰে ভিতৰত এই হেলমেট পৰিধান কৰাৰ বাহিৰে বাকী ফাইনৰ কথা নাথাকিব দুচকীয়া বাহনৰ ক্ষেত্ৰত ড্ৰিংক এণ্ড ড্ৰাইভৰ ক্ষেত্ৰত ড্ৰিংক এণ্ড ড্ৰাইভৰ ক্ষেত্ৰত আইনী ব্যৱস্থা হ'ব অৱশ্যে ড্ৰিংক এণ্ড ড্ৰাইভৰ ক্ষেত্ৰত জৰিমনা থাকিব তাৰ বাহিৰে বাইকত বা অৰ্থাৎ দুচকীয়া বাহনত দুচকীয়া বাহনত কোনো ধৰণৰ তেনেকুৱা জৰিমনা নাথাকিব হেলমেটৰ বাহিৰে বা ড্ৰিংক এণ্ড ড্ৰাইভৰ ঘটনাৰ বাহিৰে বাইক আৰোহীক হেলমেটৰ বাহিৰে ড্ৰিংক এণ্ড ড্ৰাইভৰ বাহিৰে ক'তো জৰিমনা ল'ব নোৱাৰিব পৰিবহণ বিভাগে তিনিচকীয়া বাহনৰ ক্ষেত্ৰতো চাৰিবাৰতকৈ অধিক সময়তহে চাৰিবাৰ যদি ভংগ কৰে নিয়ম তেনেহ'লে চাৰিবাৰতকৈ অধিক সময়তহে জৰিমনা বিহা হ'ব চাৰিবাৰলৈকে কিন্তু ৱাৰ্ণিঙৰ ব্যৱস্থা থাকিব চাৰিবাৰলৈকে ৱাৰ্ণিঙৰ ব্যৱস্থা থকাৰ কথা জনাইছে পৰিবহণ বিভাগে ৱাৰ্ণিং দিব তাৰ পিছত চাৰি নম্বৰ বাৰলৈকে যদি আচলতে কোনো শুধৰণি নহয় পঞ্চম বাৰতহে ফাইন কটা হ'ব চৰকাৰে বছৰি এই ক্ষেত্ৰত ছয়ৰ পৰা সাত কোটি টকা লাভ কৰা নাই বুলি মন্তব্য কৰিছে দুচকীয়াৰ ক্ষেত্ৰত সেইবাবেহে এইখন কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে ড্ৰিংক এণ্ড ড্ৰাইভৰ ক্ষেত্ৰত আইনী ব্যৱস্থা হ'ব ইয়াৰ উপৰিও আৰু কেইবাটাও সিদ্ধান্ত কৰিবলৈ চেষ্টা কৰোঁ লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আমি বহুদিন ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত অনুষ্ঠিত কৰিব পৰা নাছিলোঁ নলবাৰীত কেইবাবাৰো কেবিনেট মিটিঙৰ দিন ধাৰ্য কৰাৰ পিছতো বিভিন্ন অসুবিধা বিশেষকৈ লোকসভা নিৰ্বাচনৰ মডেল ক'ড অৱ কণ্ডাক্ট ঘোষণা কৰাৰ বাবে আমি কেবিনেটৰ বৈঠকখন অনুষ্ঠিত কৰিব পৰা নাছিলোঁ আজি আমি নলবাৰীত এখন বিশেষ কেবিনেট বৈঠক অনুষ্ঠিত কৰিলোঁ আৰু আমাৰ চৰকাৰ দায়িত্ব লোৱাৰ পিছত গুৱাহাটীৰ বাহিৰত অনুষ্ঠিত হোৱা এইখন হ'ল চৈধ্যতম কেবিনেট আজিৰ কেবিনেটত লোৱা কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে আপোনালোকৰ মই দৃষ্টি আকৰ্ষণ কৰিব খুজিছোঁ শিলচৰত হোৱা কেবিনেটত আমি কৰিমগঞ্জ আৰু হাইলাকান্দি নগৰৰ বাবে দুটা পানী যোগান আঁচনি নিৰ্মাণৰ কথা ঘোষণা কৰিছিলোঁ আজি কেবিনেটে কৰিমগঞ্জ টাউন ৱাটাৰ ছাপ্লাই স্কীমৰ বাবে একাশী কোটি টকা আৰু হাইলাকান্দি টাউন ৱাটাৰ ছাপ্লাই স্কীমৰ বাবে বাসত্তৰ কোটি টকা আজি কেবিনেটে অনুমোদন জনায় ইয়াৰ ফলত দুয়োখন চহৰৰ পানী যোগানৰ সমস্যা দূৰ কৰাত আমাৰ বিভাগ সফল হ'ব এই দুয়োখন আঁচনি ৰাজ্যৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰূপায়ণ কৰিব সৰু ভূমি আৱল্টন সংকট সম্পৰ্কত সিদ্ধান্ত গ্ৰহণ কৰা হয় এটা গুৱাহাটীৰ আজাৰাত য'ত নেকি সভাঘৰ আছিলে তাৰ মাটি আজি চৰকাৰে আৱল্টন কৰে আৰু ডিব্ৰুগড়ত ইস্কনৰ নতুন মন্দিৰ এটা বনাবৰ বাবে মাটিৰ আৱল্টন কৰিছিল সেই আৱল্টনতো আজি ৰাজ্যিক কেবিনেটে অনুমোদন দিয়ে ইয়াৰ উপৰিও ৰাজ্যিক কেবিনেটত কেইটামান চৰকাৰী মেমৰেণ্ডাম যেনেকৈ আমাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰসকলৰ প্ৰমোচনৰ ব্যৱস্থাটো শিথিল কৰাৰ বাবে এখন কেবিনেট মেমৰেণ্ডাম আছিল তাক অনুমোদন জনায় পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টত আজি আৰু এটা তেওঁলোকে মেমৰেণ্ডাম আনিছিল যে আমাৰ গাঁৱৰ হাট বজাৰবিলাক যেতিয়া নিবিদা দিয়া হয় তেতিয়া বিভিন্ন মহলদ্বাৰে বহুত ওপৰত তেওঁলোকে ৰেড ক'ট কৰে পৰৱৰ্তী পৰ্যায়ত সৰু সৰু দোকানী আদিৰ পৰা ধন সংগ্ৰহ কৰি চৰকাৰকো তেওঁলোকে বৰ্ধিত নিৰিখ দিব যত্ন কৰে আৰু নিজেও মুনাফা আদায় চেষ্টা কৰে ফলত আমাৰ সৰু সৰু দোকানীসমূহে যথেষ্ট কষ্ট পায় আমি এখন কেবিনেট কমিটি গঠন কৰি দিছোঁ যে বজাৰসমূহৰ পৰা সমুদায় ধন উঠোৱা ব্যৱস্থা বন্ধ কৰিব পাৰি নেকি বজাৰৰ বজাৰসমূহক যিটো মহলদাৰী ছিষ্টেম আছে পঞ্চায়তে তাৰ পৰা টকা উপাৰ্জন কৰে এই ব্যৱস্থাটো আমি সম্পূৰ্ণ বন্ধ কৰি দিব পাৰোঁ নেকি যাতে বজাৰ সমিতিয়ে নিজেই বজাৰবিলাক পৰিচালনা কৰিব পাৰে আৰু কোনো মহলদাৰে ধন টকা পইচা সংগ্ৰহ কৰিব নোৱাৰে সেই বিষয়ে কেবিনেট কমিটিখন ৰঞ্জিত দাসৰ অধ্যক্ষতাত নিৰ্মাণ কৰা হৈছে সেই বিষয়ে সিদ্ধান্ত আহিব কিন্তু বৰ্তমান এই বছৰত কোনো বজাৰ যোৱা বছৰৰ নিৰিখতকৈ আমি দহ শতাংশতকৈ যাতে কোনো মহলদাৰে বেছিকৈ ক'ত কৰিব নোৱাৰে তাৰ বাবে আমি এটা চিলিং আজি লগাইছোঁ যে এই বছৰ আমি যিয়ে বজাৰ মহল আদি দিম তাৰ নিৰ্ধাৰিত মূল্য যোৱা বছৰত যোৱা বছৰতকৈ অকল দহ শতাংশহে বেছি হ'লে হ'ব পাৰিব তাতকৈ বেছি হ'ব নোৱাৰিব ইয়াৰ ফলত আমাৰ সৰু সৰু দোকানীসমূহৰ লাভ হ'ব আৰু আমি আশা কৰিছো অহা এমাহ দুমাহৰ ভিতৰত আমাৰ কেবিনেট কমিটীয়ে সিদ্ধান্ত দিলে আমি সমগ্ৰ বজাৰক বজাৰ আমি নিলামত দিয়া বা গোটেই ব্যৱস্থাটোকে আমি নোহোৱা কৰিব পাৰিম আমাৰ বহুদিনৰ পৰা সৰ্বশিক্ষা অভিযানত কাম কৰি থকা শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ এটা ব্যৱস্থা চলি আছিল ৰাজ্যৰ এডভোকেট জেনেৰেলে আমাক এটা অপিনিয়ন দিলে যে চৰকাৰে উচ্চতম ন্যায়ালয়ৰ উমা দেৱী গোচৰৰ পৰিপ্ৰেক্ষিতত কাৰো চাকৰি নিয়মীয়াকৰণ কৰিব নোৱাৰে কেবিনেটৰ এই পাৱাৰ উচ্চতম ন্যায়ালয়ে প্ৰত্যাহাৰ কৰিছে তাৰ পৰিপ্ৰেক্ষিতত আমি কাৰো চাকৰি নিয়মীয়াকৰণ কৰিব নোৱাৰো কিন্তু সৰ্বশিক্ষা অভিযানত কাম কৰি থকা শিক্ষকসকলক যাতে আমি সকাহ দিব পাৰোঁ তাৰ বাবে আজি কেবিনেটে পঁয়ত্ৰিশ হাজাৰ নতুন শিক্ষকৰ পথ চৰকাৰত সৃষ্টি কৰি এছ এছ এৰ শিক্ষকসকলে সকলৰ বাবে এটা স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ কৰিব খুজিছেহে আবেদন কৰিব পাৰিব এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে সমান্তৰালকৈ কিন্তু এই যুদ্ধৰ মাজতে কেতিয়াবা নিউক্লিয়াৰ এছকেলেশ্যনৰ যি বাতৰি আহে এই যুদ্ধই পাৰমাণৱিক এখন যুদ্ধলৈ ৰূপান্তৰ হোৱাৰ বিভিন্ন মঞ্চত আশংকা যেতিয়া প্ৰকাশ কৰা হয়